অহা সপ্তাহৰ কোনো এটা দিনত ৰাজ্যসভাৰ খালী হ'বলগীয়া আসন দুখনৰ বাবে নিৰ্বাচনী জাননী জাৰি হ'ব। ইয়াৰ লগে লগে ৰাজ্যত আৰম্ভ হৈছে নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা। দুখন আসনৰ এখন আসন কংগ্ৰেছে পোৱাটো প্ৰায় নিশ্চিত হোৱাৰ বিপৰীতে আনখন আসনৰ বাবে বিৰোধী শিবিৰত আৰম্ভ হৈছে কুচকাৱাজ। আসনখনৰ বাবে বিৰোধী শিবিৰ একত্ৰিত হোৱাত বেমেজালি সৃষ্টি হোৱাৰ পিছত অৱশেষত ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃত্বই বিষয়টোত আত্মপ্ৰকাশ কৰিছে বুলি জানিব পৰা গৈছে। বিজেপি সূত্ৰৰ পৰা জানিব পৰা মতে দলটোৰ কেন্দ্ৰীয় নেতৃত্বই যিকোনো উপায়েৰে এজন অকংগ্ৰেছী প্ৰাৰ্থীক ৰাজ্যসভালৈ প্ৰেৰণ কৰাৰ বাবে ৰাজ্যিক বিজেপিৰ নেতৃত্বক নিৰ্দেশ দিছে। ইয়াৰ বাবে কেন্দ্ৰীয় নেতৃত্বই বিৰোধী শিবিৰ ঐক্যবদ্ধ হোৱাত ৰাজ্যিক নেতৃত্বক আগভাগ ল'বৰ বাবে নিৰ্দেশ দিছে। ফলত বিৰোধী শিবিৰৰ পৰা অসম গণ পৰিষদৰ প্ৰাৰ্থী নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। বিৰোধী শিবিৰত বৰ্তমান শক্তিশালী প্ৰাৰ্থীৰূপে আত্মপ্ৰকাশ কৰিছে অসম গণ পৰিষদৰ সাধাৰণ সম্পাদকদ্বয় ক্ৰমে অতুল বৰা আৰু সৰ্বানন্দ সোণোৱাল। যোৱা লোকসভা নিৰ্বাচনত ধৰাশায়ী হোৱা সৰ্বানন্দ সোণোৱালে পুনৰ দিল্লী যাত্ৰাৰ বাবে অসম গণ পৰিষদৰ নেতৃত্বৰ মন গলাবলৈ ব্যাপক অভিযান আৰম্ভ কৰিছে। ইয়াৰ বিপৰীতে অতুল বৰায়ো প্ৰাৰ্থিত্ব লাভৰ বাবে ব্যাপক কুচকাৱাজ আৰম্ভ কৰিছে। 2011 চনৰ নিৰ্বাচনত আমি যে একত্ৰিত এটা শক্তি বিৰোধী, এই কথাখিনি প্ৰমাণ কৰাৰ কাৰণে আমি এইবাৰ মই আশা ৰাখিছোঁ যে সকলো বিৰোধী ৰাজনৈতিক দল একত্ৰিত হ'ব আৰু আমি কংগ্ৰেছক পৰাভূত কৰি এখন আসন আমি পাবলৈ সক্ষম হ'ম। দেওবাৰে বিশ্বনাথ চাৰিআলিত অসম গণ পৰিষদে আয়োজন কৰিছে কৰ্ণধাৰ বৈঠক। এই বৈঠকতে আলোচিত হ'ব প্ৰাৰ্থিত্বৰ প্ৰসংগ। তৃণমূল পৰ্যায়ত যথেষ্ট প্ৰভাৱ থকা অতুলে শেষ হাঁহি মাৰিবনে? IMDT বাতিলক লৈ চৰ্চিত হোৱা সৰ্বাই শেষ হাঁহি মাৰিব তাক লৈ কৌতূহলৰ উদয় হৈছে। ভাস্কৰজ্যোতি ভূঞা, নিউজ লাইভ, গুৱাহাটী।